বাইদেউসকল চাওক এইবিলাক কাম আমি ট্ৰেইনিং দি আছোঁ তেওঁলোকে বৰ্তমান 5000 কৰি ট্ৰেইনিং লৈ আছে আপোনাৰ হোৱাইট যিটো গেঞ্জি মাৰি আছে তেওঁ বৰ্তমান 12000 চেলাৰী পাই আছে আৰু পিছফালে তেওঁ ব্লু লগাই আছে দৰ্জাত এইবিলাক হৈছে দুটা এই চাইডত আছে নতুন ট্ৰেইনিং তেওঁলোকে বৰ্তমান ট্ৰেইনিং লৈ আছে আৰু আমাৰ শিকি আছে এওঁ আছে বৰ্তমান 50000 চেলাৰী হয় তেওঁ 2 বছৰ হৈ গ'ল মোৰ কোম্পানীত ট্ৰেইনিং লৈ কাম কৰা তেওঁ এতিয়া নিজে অকলেই সকলো বনাব পাৰে আপুনি ভিডিঅ' যিকোনো ডিজাইনৰ বনাই দিলে পূৰা বঢ়িয়াকৈ বনাই দিব এই ল'ৰাজনে তো নিজে 7000 পৰাই তেওঁ চেলাৰীৰ পৰাই ষ্টাৰ্ট কৰি আজি 15000 পাইছে তো এইবিলাক নতুন দুজন আছে ইয়াত তেওঁলোকে বৰ্তমান ইনষ্টিটিউটত শিকি আছে তেওঁলোকে আৰু 1 বছৰ শিকাৰ পিছত তেওঁলোকে বৰ্তমান 2 মাহতে তেওঁলোকে এজনেতো 2 মাহতে 5000 পৰা 8000 গুচি গ'ল তো ট্ৰেইনিংটো বৰ্তমান ভালে কামটো শিকি আছে ভালকৈ কৰিব পাৰি তো আপোনালোকেও বৰ্তমান কৰক চাৰ্টিফিকেট পৰ্যন্ত পাই যাব কাৰ্পেণ্টাৰ তো এপ্লাই কৰক আপোনাৰ ৱেবছাইটত দিছোঁ তো এইবিলাক চাই লওক কেনেকৈ কি কাম কৰে এইবিলাক আমাৰ শিকোৱা হয় এইবিলাক ট্ৰেইনিং দি থাকোঁ আমাৰ ডেইলি ট্ৰেইনিং প্ৰত্যেক ক্ষেত্ৰতে আপোনালোকক ট্ৰেইনিং দিয়া হ'ব এনেকৈ কামত আপোনালোকক পূৰা ট্ৰেইনিং দিয়া হ'ব আপুনি যিটো জানিব পূৰা আপোনাৰ নিজৰ মতে আপোনাক ডিজাইন দিয়া হ'ব সেইমতে আপুনি কাটি বনাব লাগিব যেনেকৈ বনাব মেনুফেক্সাৰিং হয় পূৰা সেনেকৈ পূৰা আপোনাৰ পূৰা প্ৰতিটো যেন গল্টি নহয় সেইটো হৈছে হেল্ডি আপোনাৰ সকলো মনত থাকিব লাগিব তো আপোনাৰ চব মেচিনাৰী হয় আমাৰ সকলো মেচিনাৰীতে আপুনি শিকিব লাগিব আপোনাৰ কোনো ITI কৰিব যাব নালাগে আমি ইয়াতে ITI সকলো মেচিনাৰী সকলো কেনেকৈ মেচিনাৰী কি মেচিন কেনেকৈ চলাব লাগে কেনেকৈ কি কৰিবলৈ সকলো শিকাই দিম আমি ভিডিঅ'টো শেষলৈ চাওক তো আপোনালোকে সকলো বুজি পাব আপোনালোকে কাম আৰু মেম্বাৰশ্বিপ লৈ লওক আপোনালোকেতো আপোনালোকৰ ফিউচাৰৰ কোম্পানী হয় এইটো বৰ্তমান আপোনালোকে ইয়াত বহুত কাম শিকিব পাৰিব আপোনালোকে কাম কৰিছিল সেইবিলাক এতিয়া ৰাতি পুটিং মাৰি আছে আপোনাৰ নাইটৰ কাম হ'ব আপোনাৰ ডে নাইট 24 আৱাৰ কাম আছে আপুনি ডেইলি 3 হাজিৰা কৰি মাৰিব পাৰিব ডেইলি 1500 টকাও ইনকাম কৰিব পাৰিব হেল্পাৰে 3000 ইনকাম কৰিব পাৰিব ভাল মিস্ত্ৰী আপোনাৰ ৰাতিও কাম আছে দিনতো কাম আছে এভৰিথিং আপোনাৰ ডে নাইট কাম আছে তো ভিডিঅ'টো চোৱাৰ বাবে ধন্যবাদ তো আপোনালোকে ছাবস্ক্ৰাইব কৰিব আমাৰ চেনেলটো আৰু আপোনালোকৰ নতুন ফেক্টৰী আৰম্ভ হৈ আছে সেইবিলাকত এইবিলাক জইন দি থৈছোঁ দামী দৰ্জা ডিজাইনত If you found this video useful, please show your appreciation by clicking the like button. Also, let us know in the comments if you'd like us to make a vlog.